নমস্কাৰ সো আজি বহু দিন মূৰত অকমান গ্যাপত আমি আকো আৰম্ভ কৰিব গৈ আছো ফৰ্মেলি ক্লাস 12 ফৰ ইকনমিক্সৰ কনসেপ্ট ক্লিয়াৰ সো স্পেশালি ম্যাক্ৰো ইকনমিক্সৰ এটা টপিক ডিসকাশন কৰিব গৈ আছো দিস ইজ হোৱাট গভৰ্নমেন্ট বাজেট চৰকাৰী বাজেট ক্লিয়াৰ সো এই চেপ্টাৰটো আমি সিৰিয়েল অৰ্ডাৰত ফার্স্ট ক্লাস সেকেন্ড ক্লাস থার্ড ক্লাস এনেকা আমি গুটি চ্যাপ্টার তো বহিম সো এটা চ্যাপ্টার আমি সিরিয়াল অর্ডারত ভালকে কমপ্লিট করিম ক্লিয়ার তেতিয়া হলে হোয়াট ইজ গভর্নমেন্ট বাজেট বা গভর্নমেন্ট বাজেট চ্যাপ্টার তো বহুত ইন্টারেস্টিং চ্যাপ্টার হয় প্র্যাকটিক্যাল আমার ইকোনমিক্সৰ লগত জড়িত ইচ এন্ড ইকোনমিৰ লগত জড়িত কনসেপ্ট ক্লিয়ার সো গভর্নমেন্ট বাজেট সম্বন্ধে কনসেপ্টটো আমি ভালকে বলা আমি স্টাডি কৰো ক্লিয়ার তেতিয়া বলা আমি আৰম্ভ কৰো বাজেট যেটো কনসেপ্ট হেতুক আমি ইউনিয়ন বাজেট বুলিও জানো স্পেশালি সেন্ট্রাল গভর্নমেন্টৰ যিখন বাজেট স্পেশালি কুৱেশ্যনটো হৈছে বাজেট মানেনো কি সো বাজেট বুলি ক'লে আমি দুটা বস্তু বুজো ক্লিয়াৰ সো সেই দুটা বস্তু কি কি ভালকে চাবা ওয়ান ইজ বাজেটত আমি জানো ৰিসিপ্টস ক্লিয়াৰ সো বাজেটত আমি জানো হোৱাট ৰিসিপ্টস আৰু এটা কি এক্সপেন্ডিচাৰ ক্লিয়াৰ সো সিম্পল কনসেপ্ট হৈছে বাজেট নাথিং বাট receipts and expenditure এই দুটা বস্তুলে আমি ডিসকাশন করো বাজেটত ক্লিয়ার তে নাও কোয়েশ্চন হইছে বাজেটত যেহেতু আমি দুটা এলিমেন্ট লৈ ডিসকাশন করো তারে এটা হইছে রিসিপ্টস আৰু আনটো হইছে এক্সপেন্ডিচার প্ৰাপ্তি মিন্স আয় আৰু ব্যয় ক্লিয়ার নাও কোয়েশ্চন হইছে গভর্নমেন্ট বাজেট বুলি কলে আমি কি বুঝো গভর্নমেন্ট বাজেট বুলি কলে আমি বুঝো রেফার্স টু দা অ্যানুয়াল স্টেটমেন্ট ক্লিয়ার কিহৰ আইটেম ওয়াইজ estimated receipts and expenditure during a financial or fiscal year that means eta fiscal ba financial year or বিত্তীয় বৰ্ষৰ যেটো আমাৰ receipts মানে প্ৰাপ্তি বা আয় আৰু ব্যয়ৰ যেটো কনসেপ্ট means গভৰ্নমেন্টৰ বাজেটত বছৰি means বিত্তীয় বছৰত কিমান টকা চৰকাৰে আয় কৰিব আৰু কিমান টকা চৰকাৰে বিভিন্ন আইটেমত খৰচ কৰিব তাৰ যেটো হিসাব স্টেটমেন্ট সেই স্টেটমেন্টটোকে বাজেট বুলি কয় ক্লিয়াৰ সো গভৰ্নমেন্ট বাজেট নাথিং বাট এনুৱেল স্টেটমেন্ট ক্লিয়াৰ সো এনুৱেল স্টেটমেন্ট কিহৰ আইটেম ওয়াইজ এস্টিমেটেড ৰিসিপ্টস এন্ড এক্সপেন্ডিচাৰ ডিউৰিং এ ফিস্কেল অৰ ফাইনেন্সিয়েল ইয়াৰ ক্লিয়াৰ আৰু অলৱেজ ৰিমেম্বাৰ বাজেট এখন যেতিয়া চৰকাৰে বনায় সেই বাজেটখন ফেব্ৰুৱাৰী ফাৰ্স্ট ডেট প্ৰেজেন্ট কৰা হয় লোকসভা আৰু হেতু পাছ হোৱাৰ পিছত ৰাজ্যসভালৈ যায় আৰু হেতু ফাইনেন্স মিনিষ্ট্ৰীয়ে হেতু কৰে ক্লিয়াৰ সো এতিয়া কোৱেশ্চন হৈছে গভৰ্নমেন্টে যে ইচ এন্ড এভৰি ফাইনেন্সিয়েল ইয়াৰত বাজেট এখন প্ৰিপেয়াৰ্ড কৰে য'ত আইটেম ওয়াইজ এক্সপেন্ডিচাৰ আৰু ৰিসিপ্টছৰ কথাখিনি থাকে তে গভৰ্নমেন্টে বাজেট লয় নো কিয় ক্লিয়াৰ সো হোৱাট পাৰপাস গভৰ্নমেন্টে বাজেট টু লয় সো ইচ এন্ড এভৰি ইয়াৰত গভৰ্নমেন্টে বাজেট লোৱাৰ আৰত কিছুমান অবজেক্টিভস ইনভলভ হৈ আছে ক্লিয়াৰ সে তাৰে প্ৰথম অবজেক্টিভস টু গভৰ্নমেন্ট বাজেটৰ কি মই সেই বস্তুটো ক'বলৈ গৈ আছো ওকে সো গভৰ্নমেন্ট বাজেট বুলি ক'লে আমি প্ৰথম এটা কনসেপ্ট বুজিলো হোৱাট ইজ গভৰ্নমেন্ট বাজেট okay so government budget বুলি কলে already মই কলো government budget refers to the annual statement clear কিহৰ item wise estimated receipts and expenditure during a financial or fiscal year the question hall কেন্দ্ৰীয় চৰকাৰে যিখন বাজেট লয় সেই বাজেটটো চৰকাৰে প্ৰিপেয়াৰ্ড কিয় কৰে ক্লিয়াৰ আৰু বাজেটটো প্ৰিপেয়াৰ কৰাৰ আৰৰ কাহিনীটো কি একচুয়ালি ক্লিয়াৰ সদায় মনত ৰাখিবা চৰকাৰে বাজেটটো প্ৰিপেয়াৰ কৰাৰ আৰত কিছুমান উদ্দেশ্য অন্তৰ্নিহিত হৈ আছে মিন্স দেয়াৰ আৰ সাম অবজেক্টিভস অফ গভৰ্নমেন্ট বাজেট ক্লিয়াৰ তেতিয়া হলে নেক্সট কোৱেশ্চনটো হ'ব অবজেক্টিভস ক্লিয়াৰ objectives of government budget clear so objectives of government budget বুলি কওতে আমি objectives পাম কি জানানে reallocation of resources number b objective পাম equal distribution of what income clear number c economic
economic stability. Economic what? Stability. Number D, আৰু এটা মই লিখি দিও, number D, economic growth. Okay, so economic আৰু আছে মই চাৰিটা লিখিছো economic. These four are important objectives. Clear? So গভর্নমেন্টে যে বাজেট এখন প্ৰিপেয়াৰ কৰে তাৰ একচুয়ালি আৰত বহুত উদ্দেশ্য থাকে। তো কুৱেশ্যন হল তাৰে মই অবজেক্টিভস বুলি লিখিছো, এইমছ অৰ অবজেক্টিভস বুলি ক'লে প্ৰথম অবজেক্টিভসটো লিখিছো ৰিএলোকেশন অফ ৰিসোৰ্সেস, মিন্স ইকোনমি ৰিসোৰ্সৰ ৰিএলোকেট কৰাও হৈছে গভৰ্নমেন্টৰ বাজেটৰ এটা প্ৰাইম মোটো। ক্লিয়াৰ? তে ৰিএলোকেশনৰ কনসেপ্টটো হৈছে ধৰি লোৱা ইকোনমিক ডেভেলপমেন্ট কৰিবৰ কাৰণে কিছুমান পাৰ্টিকুলাৰ সেক্টৰৰ প্ৰয়োজন আছে আৰু সেই সেক্টৰ কেইটা পুশ আপ কৰিবৰ কাৰণে গভৰ্নমেন্টে বাজেটত কি কৰে, সেই পাৰ্টিকুলাৰ সেই ইকোনমিক্যাল ডেভেলপমেন্টৰ লগত ৰিলেটেড সেক্টৰ কেইটাৰ ক্ষেত্ৰত টেক্স কনসেশনৰ চিন্তা কৰে। ক্লিয়াৰ? টেক্স কনসেশন বুলি কৈছো। ক্লিয়াৰ? আৰু যাক সাবসিডিও প্ৰভাইড কৰে, ৰাজ সাহায্য দিয়ে। ক্লিয়াৰ? যাতে সেই সেক্টৰ কেইটা পুশ আপ হয়। ক্লিয়াৰ? ঠিক তেনেকা গভৰ্নমেন্টে হেভি ট্যাক্স ইম্পোজ কৰে যিবিলাক সেক্টৰ ইকোনমিৰ কাৰণে নন ডেভেলপমেন্ট পারপাস বুলি ক'ব পাৰা আৰু যিবিলাক হাৰ্মফুল social harmful productor লগত related. Clear? So যত ইকোনমিক আৰু সোশিয়াল কথাটো ইনভলভ হৈ আছে, যত ইকোনমিক কথাটো ইনভলভ হৈ আছে তাৰ লগত প্ৰফিট ইনভলভ হৈ আছে, আৰু যত সোশিয়াল কথাটো ইনভলভ হৈ আছে তাৰ লগত ওয়েলফেয়াৰ কথাটো ইনভলভ হৈ আছে। সো গভৰ্নমেন্টে সেই বস্তুটো বাজেটত মেনশন কৰে যে কোনখিনি সেক্টৰ ইকোনমিক্যাল পারপাসত means profit related আৰু কোনখিনি ওয়েলফেয়াৰ গ্ৰাউণ্ডত আছে। ক্লিয়াৰ? সো ইন দ্যাট সিচুৱেশন গভৰ্নমেন্ট কেতিয়াবা সেই সেক্টৰ কেইটাক ট্যাক্স ইম্পোজ কৰে যদি ইকোনমিক্যাল ডেভেলপমেন্টৰ লগত ৰিলেটেড নহয়, আৰু যিখিনি ইকোনমিক ডেভেলপমেন্টৰ লগত ৰিলেটেড তাৰ এগেইনষ্টত হয়তো ট্যাক্স কনসেশনৰ কথা চিন্তা কৰে, ট্যাক্স ৰিডিউস কৰে বা তুমি ক'ব পাৰা সাবসিডি প্ৰভাইড কৰে। ক্লিয়াৰ? সো এই ধৰণে গভৰ্নমেন্টে কি কৰে, ৰিসোৰ্সৰ ৰিএলোকেট কৰে থ্ৰু দা বাজেট। ক্লিয়াৰ? সো নাম্বার 1. নাম্বার 2, ইকুয়াল distribution of income. Means society আমি জানো rich goes to richer, poor goes to poorer. So economy এটা ডেভিয়েশনৰ সৃষ্টি হৈছে in between rich and poor. Clear? So ধনী আৰু দুখীয়াৰ মাজত যেটো গ্যাপ হৈছে সেই কাৰণে গভৰ্নমেন্টে বাজেটত কি কৰে, হেভি ট্যাক্স বা ট্যাক্স ৰেটটো বঢ়ায়, ৰিচাৰ সেকশনৰ ওপৰত হেভি ট্যাক্সটো ইম্পোজ কৰে। মিন্স ট্যাক্স ৰেটটো গ্ৰেজুৱেলি ৰিচাৰ সেকশনৰ ওপৰত বেছিকে বঢ়ায় আৰু ট্যাক্স কনসেশন বা সাবসিডি প্ৰভাইড কৰে পূৰাৰৰ ওপৰত। ক্লিয়াৰ? সেই কাৰণে কি হয়, ৰিচাৰ সেকশনৰ পৰা ট্যাক্স কালেকশন কৰা ৰেভিনিউখিনি গভৰ্নমেন্ট ট্ৰান্সফাৰ টু পুৰাৰ সেকশন, কেনেকা ইনডাইৰেক্টলি ফৰ ডেভেলপমেন্ট পারপাসেস অফ দা পুৰাৰ ক্লাসেস। ক্লিয়াৰ? সো এনেকা ইকোনমিক ডেভেলপমেন্ট যদি পুৰ ক্লাসৰ কাৰণে কৰে আৰু হেভি ট্যাক্স যদি ৰিচাৰ ক্লাসৰ ওপৰত ইম্পোজ কৰে তেতিয়া হলে ডেফিনেটলি কি হ'ব, ৰিচ আৰু পুৰৰ মাজত যেটো গ্যাপ সেই গ্যাপটো কমি আহিব। সেইটো এটা আমাৰ বাজেটৰ উদ্দেশ্য। ক্লিয়াৰ? গুড। নেক্সট, economic stability. We already know economic instability nothing but economic fluctuation. So fluctuation related to inflation and deflation. Clear? So যদি economy prosperous বা prosperity situation or লগত related means inflationary situation or লগত related, in that situation government always follow surplus budget by imposing heavy tax. Clear? But economy যদি ডিফ্লেশনারি সিচুয়েশনৰ লগত ৰিলেট হৈ আছে তেতিয়ালে গভৰ্নমেন্টে তাক ট্যাক্স কনসেশনৰ কথাটো চিন্তা কৰে, মিন্স ট্যাক্স ৰেটটো কমায় বাট পাব্লিক এক্সপেন্ডিচাৰটো বঢ়ায়। মিন্স গভৰ্নমেন্ট ডেফিনেটলি ফলো ডেফিসিট বাজেট ডিউৰিং দা পিৰিয়ড অফ ডিফ্লেশন। ক্লিয়াৰ? সো ইনফ্লেশন কন্ট্ৰোল কৰিবৰ কাৰণে সাৰপ্লাস বাজেট, ডিফ্লেশনারি সিচুয়েশনটো কন্ট্ৰোল কৰিবলৈ ডেফিসিট বাজেট গভৰ্নমেন্টে ফলো কৰে। ক্লিয়াৰ? সো এই কাৰণেও গভৰ্নমেন্টে ইকোনমিক ষ্টেবিলিটিটো কেনেকা মেইনটেইন কৰিব তাৰ কাৰণে গভৰ্নমেন্টে বাজেটত ৰিসিভস আৰু এক্সপেন্ডিচাৰৰ কথাটো মেইনটেইন কৰে। মিন্স ৰিসিভস কনসেপ্টত বেছি কনসেন্ট্ৰেট কৰিব ইনফ্লেশনারি সিচুয়েশনত। ক্লিয়াৰ? বাট ডিপ্ৰেশন বা ডিফ্লেশনারি সিচুয়েশনত গভৰ্নমেন্টে ডেফিসিট বাজেটৰ ওপৰত বেছি কনসেন্ট্ৰেট কৰিব, আই মিন টু সে এক্সপেন্ডিচাৰৰ ওপৰত বেছি গুৰুত্ব দিব। ক্লিয়াৰ? কাৰণ ইকোনমি ডিফ্লেশনারি সিচুয়েশনত যদি থাকে ইকোনমিটো পুশ আপ কৰিব লাগিব আৰু পুশ আপ কৰিবৰ কাৰণে গভৰ্নমেন্ট এক্সপেন্ডিচাৰ বেছিকৈ হ'ব লাগিব, তাৰ এগেইনষ্টত ট্যাক্স ৰেটটো কমিব। ক্লিয়াৰ? বাট ইনফ্লেশনারি সিচুয়েশনত ট্যাক্স ৰেটটো গভৰ্নমেন্টে বঢ়াব থ্ৰু বাজেট। সো এনেকাই গভৰ্নমেন্টে কি কৰে, ইকোনমিক ষ্টেবিলিটিটো মেইনটেইন কৰে টু কন্ট্ৰোল ইনফ্লেশন এণ্ড ডিফ্লেশন। ক্লিয়াৰ? ফাইনেলি ইকোনমিক গ্ৰোথ। সো ইকোনমি এখনৰ কেনেকা গ্ৰোথ হ'ব, ডেভেলপড হ'ব তাৰ কাৰণেও বাজেটত বিভিন্ন এক্সপেন্ডিচাৰৰ
কথা গভর্নমেন্টে মেনশন করে ট্যাক্সৰ কথাও মেইনটেইন কৰে ক্লিয়াৰ সো এই ধৰণে গভর্নমেন্টে এই অবজেক্টিভ কেইটা হাতত ৰাখি পেলাই এখন বাজেট প্ৰিপেয়াৰ কৰে ডিউৰিং দা ফাইনেন্সিয়েল ইয়াৰ ক্লিয়াৰ আৰু সেই বাজেটত দুটা বস্তু আকো ৰিপিট কৰিছো দুটা বস্তুৰ কথা আহে হেতু হৈছে ৰিসিপ্টস এণ্ড এক্সপেন্ডিচাৰ ক্লিয়াৰ আৰু এটা কথা ইম্পৰ্টেন্ট কৈছো আমাৰ যিবিলাক ইন্ডিভিজুৱেলি আমাৰ বাজেট হয় হাউস হোল্ডৰ ক্লিয়াৰ সো প্ৰাইভেট সেক্টৰৰ কো পাৰা বা ইন্ডিভিজুৱেল বাজেট হয় প্ৰত্যেকটো ফ্যামিলিৰ আমি বাজেটত সদায় ৰিসিপ্টটো বেছি ইম্পৰ্টেন্ট দিও এক্সপেন্ডিচাৰক ইম্পৰ্টেন্ট কম দিও clear but government budget of government always ki kore expenditure of besi important diye receipt of important kom diye clear aru amar budget ot ami secrecy maintain koru but government budget keteo secrecy maintain nokore clear hol goal dia so these are the objectives related to government budget now question is a third question components of government budget means government budget or component but types of government budget boli koleo bhul koa na hobo clear so government budget or finally ami janu duta component clear one is revenue budget another is capital budget clear etia question hoise ei budget or jitu duta part revenue budget and capital budget he bostu to moi eta tabulated form ot dekhoisu clear so he bostu to bhalke saba তেতিয়া হলে নেক্সট কনসেপ্ট হবো বাজেটৰ কম্পোনেন্ট আৰু বাজেটৰ কম্পোনেন্ট বুলি কলে আমি এনেকা বাজেটটো ভাগ কৰিলো কম্পোনেন্ট বস্তুটো মই দেখুৱাইছো ক্লিয়াৰ সো বাজেটৰ কম্পোনেন্ট দুটা হয় মিন্স देयर आर टू टाइप्स ऑफ বাজেট বুলি কব পাৰা ৰেভিনিউ বাজেট এণ্ড ক্যাপিটাল বাজেট একচুয়ালি দিস आर অলসো কম্পোনেন্ট ক্লিয়াৰ তেতিয়া হলে দুটা পাৰ্ট হবো 1 2 ক্লিয়াৰ সো 1 2 one is what budget revenue budget one is what budget revenue budget another is what budget capital budget clear so revenue budget or ako duta part one is revenue receipts okay another is revenue expenditure clear so one is revenue receipts another is revenue expenditure just like capital budget oro amar duta part okay one is capital receipts another is capital what মই শর্টকে লিখিছো capital expenditure means revenue budget we divide it in two part one is revenue receipts another is revenue expenditure capital budget er duta bhag capital receipts and capital expenditure clear always remember moi next class ot second class to hetu bostu discussion korim revenue budget or logot always remember এটা বস্তু এসোসিয়েট হই না থাকে ক্লিয়ার হেতু হইছে neither create any liability nor reduce any asset neither create any liability nor create any asset but capital budget or logot always associate হই থাকে either create liability or either create liability or reduces assets clear means liability or assets concept to capital budget or logot involve hoy thake kintu revenue budget or logot liability or asset concept to involve hoy na thake hekane yat moi neither koisu yat either koisu clear but hetu ami next class or discussion korim etia question hoise ei je government or jitu revenue budget ei revenue budget or janane always ei revenue budget or jitu revenue receipts yar ako duta bhag clear ইয়ার দুটা ভাগ সেই দুটা কি ট্যাক্স রেভিনিউ another is non tax clear another is non tax revenue clear so one is tax revenue another is non tax revenue just like capital receipts or শব্দই মনত ৰাখিবা তিনটা ভাগ capital receipts or তিনটা ভাগৰ ভিতৰত এটা হইছে borrowings আৰু এটা হইছে recovery
recovery of loans আৰু এটা হৈছে other receipts okay so মই ৰিপিট কৰিছো এইখিনি বস্তু so বাজেটৰ কম্পোনেন্ট বুলি ক'লে আমি দুটা জানো revenue budget and capital budget clear so revenue budget again divided in two part revenue receipts revenue expenditure capital budget also divided in two part capital receipts capital expenditure clear so governmentor যিখিনি receipt from revenue budgetor পৰা আহে তাক দুটা ভাগ কৰিছো tax revenue non tax revenue clear but capital budgetor যিখিনি receipt আহে সেইখিনি কৰ পৰা আহে তাৰ source কেইটা লিখিছো one is borrowings another is recovery of loans and third one is other receipts hey other receipts of the small savings আৰু disinvestment concept to আহিব clear so যিখিনি আমি serial order discussion কৰিম clear এতিয়া question হৈছে গভৰ্নমেন্টৰ বাজেটৰ প্ৰথম এই পাৰ্টটো তুমি বুজিবা then এই পাৰ্টটো বুজিবা clear so first আমি left side to concept clear কৰিম then right side to concept clear কৰিম clear now question হৈছে revenue budget যেটো concept তাৰ লগত already মই কলো এটা concept involved হৈ থাকে কি neither create any liability nor reduces any assets clear means revenue budgetor লগত সৰকাৰৰ কোনো দায়বদ্ধতা নাই আৰু তাত গভৰ্নমেন্টৰ সম্পত্তি বা এসেটৰ কেতিয়াও ৰিডাকশন বা হ্ৰাস নাপায় means গভৰ্নমেন্ট এসেটৰ কোনো প্লাস মাইনাস নহয় নকমেও নবাঢ়েও ক্লিয়াৰ লাইবিলিটিও নাই means গভৰ্নমেন্টৰ কোনো দায়বদ্ধতাও তাৰ লগত নাথাকে ক্লিয়াৰ the question হৈছে revenue budgetor যেটো source লিখিছো তাৰে দুটা source লিখিছো one is tax revenue another is non tax revenue now question is what is tax revenue জনাৰ আগত তুমি এটো জানিব লাগিব what is tax so simply we know tax is a source of government revenue clear and it is what legal and compulsory payment clear so tax hoise governmentor earning or eta source hoy clear aru jito compulsory and legal payment hoy clear the question hoise non tax revenue means what non tax revenue nothing but what other than tax means tax or bahire sarkare jikhini receipt ba revenue earn kore jeneka dhoriloa license fees jeneka dhoriloa fees jeneka fine jeneka penalty government or ji public sector unit ase tar profit interest dividend eachers এইবিলাক হৈছে non tax revenue clear so tax or bahire jibilak source or pora government receipt earn kore repeat korisu naam bilak fees fine penalty dividend interest eachers also gift grants also clear so hebilak hoise non tax revenue but revenue receipt or jitu tax revenue hey tax revenue always related to tax clear so already ami koiso tax is source of government revenue clear এই tax revenue যেটো source আছে না আমি next ক্লাসত ইয়াৰ ভাগখিনি আমি ডিটেইলস অফ তলত আমি এক্সপ্লেইন কৰিম আৰু এটো শেষলে আমি এটো এক্সপ্লেইন কৰিম বাট মই এইখিনি কৈ যাও tax revenue আকৌ দুটা পার্ট one is direct tax another is indirect tax clear so tax revenue দুটা পার্ট কৈছো direct tax and indirect tax means tax revenue comes from direct tax and indirect tax clear now question is what is direct tax বুলি ক'লে আমি সেই ট্যাক্সক বুজো যেটোৰ দুটা শব্দ কম সংঘাত আৰু আপাতন একেজন ব্যক্তিৰ ওপৰত পৰে means direct tax refers to that kind of tax whose impact and incidence fall on the same person clear jar burden cannot be shifted clear example is corporate tax wealth tax income tax clear just like indirect tax বা পরোক্ষ কর কি indirect tax refers to that kind of tax whose impact and incidence fall on different person means burden of that tax can be shifted clear example sales tax VAT GST আজিৰ ডেটত আমি GST এটা জানো clear so finally repeat কৰিছো direct tax refers to that kind of tax whose impact and incidence fall on the same person but indirect tax nothing but that kind of tax whose impact and incidence fall on different person clear impact nothing but first burden or initial burden incidence nothing but ultimate or final burden clear so এজন ব্যক্তিৰ ওপৰত যদি impact পৰে আন এজন ব্যক্তিৰ ওপৰত incidence টো পৰিব
ক্লিয়াৰ হেতু হৈছে ইনডাইৰেক্ট টেক্স যেনেকৈ ধৰি লোৱা কোনো এটা প্ৰডাক্ট কোম্পানীয়ে বনাইছে গভৰ্নমেণ্টে টেক্স ইম্প'জ কৰিছে তেতিয়া সেই কোম্পানীটোৰ ওপৰত যিটো এফেক্ট বা বাৰ্ডেন বা বুজা পৰিব সেইটো হৈছে ইম্পেক্ট আৰু সেই বুজাটোৱে কোম্পানী কি কৰে কাষ্টমাৰৰ গালৈ শিফ্ট কৰি দিয়ে মিন্স ফাইনেলি সেই টেক্সৰ বাৰ্ডেনটো কাষ্টমাৰে দিয়ে আৰু যোনে ফাইনেলি দিয়ে তেওঁৰ কনচেপ্টটো হৈছে ইনচিডেন্স সো তেতিয়াহ'লে ক'ব পাৰোঁ ইম্পেক্ট পৰিল কোম্পানীৰ গাত ইনচিডেন্স পৰিল কাষ্টমাৰৰ গাত সো ইম্পেক্ট এণ্ড ইনচিডেন্সৰ মাজৰ যিটো প্ৰচেছত ইম্পেক্ট of tax means that burden shifted by the company to customer hey process to koa hoy shifting clear so he kane sage indirect tax refers to that kind of tax whose impact and incidence falls on different person but at the same time direct tax means that kind of tax whose impact and incidence falls on same person means ডাইৰেক্ট টেক্সত চৰকাৰে যেতিয়া টেক্সটো ইম্প'জ কৰে সেই টেক্সটো যাৰ গাত বহাই তেৱেই ফাইনেলি দিব লাগে সেইকাৰণে চাগে কৈছোঁ ইম্পেক্ট এণ্ড ইনচিডেন্স ফল অন ছেম পাৰ্চন ক্লিয়াৰ চ' ইম্পেক্ট এণ্ড ইনচিডেন্স ফলছ অন ছেম পাৰ্চন ডাইৰেক্ট টেক্স এক্সাম্পল ইনকাম টেক্স ক্লিয়াৰ but impact and incidence falls on different person this is said to be indirect tax clear example is GST kobo para clear hobo but je no hok but direct tax e hok indirect tax e hok sarkare duitar pora jikhini revenue collect kore hey revenue khini government or revenue receipt ot ahe clear aru hey revenue receipts khini revenue budget or hoy clear তেতিয়া হলে revenue budget or আন্ডাৰত ৰিভিনিউ ৰিচিপ্ট যিটো কনসেপ্ট তাৰ আন্ডাৰত ৰিভিনিউ ৰিচিপ্ট গভৰ্নমেণ্টে ক'ৰ পৰা পায় তেতিয়া ক'বা দুটা সোৰ্সৰ পৰা পায় এটা ট্যাক্স আৰু এটা নন ট্যাক্স ক্লিয়াৰ ট্যাক্সৰ সোৰ্স দুটা কি কি তেতিয়া ক'বা ডাইৰেক্ট ট্যাক্স আৰু ইনডাইৰেক্ট ট্যাক্সেস ক্লিয়াৰ আৰু নন ট্যাক্সৰ কনসেপ্টটো যেতিয়া আহিব তেতিয়া তাৰ সোৰ্স বিলাক কি হ'ব হেতু আমি ডিটেইলছত এটা নেক্সট ক্লাছত পঢ়িম তাৰে এটা মই নাম বিলাক কৈ দিছো ফিজ ফাইনস পেনাল্টি ইন্টাৰেষ্ট ডিভিডেন্ড প্ৰফিট ইচাৰ্জ গিফট গ্ৰান্টস এইবিলাক মিন্স চৰকাৰে ট্যাক্সৰ অবিহনে বাকি অন্যান্য উৎসৰ পৰা মিন্স ফিছৰ পৰা ফাইনৰ পৰা পেনাল্টিৰ পৰা চৰকাৰী যিবিলাক প্ৰতিষ্ঠান আছে তাৰ পৰা যিখিনি প্ৰফিট হল সো হিবিলাকৰ পৰা যিখিনি আৰ্নিং লাইসেন্স ফি ক'ব পৰা ৰেজিষ্ট্ৰেচন ফি যিমান আছে ট্যাক্সৰ বাহিৰে দেই সো তাৰ পৰা যিখিনি চৰকাৰে ৰেভিনিউ পায় আয় পায় সেইখিনি নন ট্যাক্স ৰেভিনিউত পৰে but GN হক নন ট্যাক্স ৰেভিনিউ আৰু যিখিনি ডাইৰেক্ট আৰু ইনডাইৰেক্ট ট্যাক্সৰ কনসেপ্ট ট্যাক্স ৰেভিনিউ গুটেইখিনি কনসেপ্ট চৰকাৰৰ ৰেভিনিউ ৰিচিপ্টছৰ কনসেপ্ট আৰু ৰেভিনিউ ৰিচিপ্টছ গভৰ্নমেণ্টৰ ৰেভিনিউ বাজেটৰ হয় ক্লিয়াৰ সো নেক্সট ক্লাছত আমি ক্যাপিটাল বাজেটৰ সোর্স কেটা ডিসকাশন কৰিম আৰু তলৰ আমি এই কেটা বস্তু ভালকে ডিসকাশন কৰিম ওকে আজি মই খালি এটো স্টার্ট কৰিছো গভৰ্নমেণ্ট বাজেট কি মই ৰিপিট কৰিছো গভৰ্নমেণ্ট বাজেট হৈছে এনুৱেল ষ্টেটমেন্ট এটা গভৰ্নমেণ্টৰ য'ত গভৰ্নমেণ্টৰ আইটেম ওয়াইজ থাকে কি কিমান ৰিসিপ্ট গভৰ্নমেণ্টে পাব আৰু কিমান গভৰ্নমেণ্টে এক্সপেন্ডিচাৰ কৰিব আইটেম ওয়াইজ কান্ট্ৰিখনত ক্লিয়াৰ কেতিয়া এটা বিত্তীয় বৰ্ষত মিন্স ফাইনান্সিয়েল ইয়াৰত ক্লিয়াৰ আৰু সদায় বাজেট এখন 1 এপ্ৰিল টু 31 মাৰ্চৰ যেটো ফাইনান্সিয়েল ইয়াৰ হেতুৰ কাৰণে হয় ক্লিয়াৰ আৰু বাজেট প্ৰিপেয়াৰ কৰে ফাইনান্স মিনিষ্ট্ৰীয়ে কৰে আৰু হেতু ফেব্ৰুৱাৰীৰ ফাৰ্স্ট ডে যেটো আমাৰ পাৰ্লিয়ামেন্ট তাত যায় ক্লিয়াৰ আৰু হেতু লোকসভা ৰাজ্যসভাত পাছ হয় থ্ৰু প্ৰেসিডেন্ট ক্লিয়াৰ the question হৈছে বাজেটটো প্ৰিপেয়াৰ কৰিব যাওতে গভৰ্নমেণ্টে সদায় দুটা ৰিসিপ্টছৰ ওপৰত গুৰুত্ব দিয়ে ওয়ান ইজ ৰেভিনিউ ৰিসিপ্টছ আনাদাৰ ইজ ক্যাপিটাল ৰিসিপ্টছ ক্লিয়াৰ আৰু বাজেট এখন প্ৰিপেয়াৰ কৰিব যাওতে কিয় প্ৰিপেয়াৰ কৰে তাৰ কাৰণে মই অবজেক্টিভ কেইটামান তোমালোকৰ লগত ডিসকাশন কৰিছো তাৰ এটা অবজেক্টিভ সাগে কৈছো ৰিএলোকেশন অফ ৰিসোৰ্সেস ক্লিয়াৰ আৰু ৰিডিস্ট্ৰিবিউশন অফ ইনকাম বাট ইকুৱেল to minimize the unequal distribution of income kopara means equal distribution of income clear number 3 koisu moi economic stability clear to control inflation and deflation clear and number last eta koisu economic growth ekhon economy finally growth keneka hobo tar karone ki koribo lagibo heikhini bostu budgetot thake clear so hol dia আৰু সেই অবজেক্টিভ কেটাৰ পিছত আকৌ মই কৈছো বাজেটৰ মেইনলি কম্পোনেন্ট দুটা তাৰে এটা কম্পোনেন্ট ৰেভিনিউ বাজেট আনাদাৰ ইজ ক্যাপিটাল বাজেট আৰু বাজেটত যেহেতু গভৰ্নমেণ্টৰ দুটা বস্তু লৈ মেইনলি আলোচনা কৰা হয় এটা হৈছে ৰিসিপ্টছ আৰু এটা এক্সপেন্ডিচাৰ
সেইকাৰণে ৰেভিনিউ বাজেটতো দুটা কনচেপ্ট আহিছে ৰিচিপ্টছ এণ্ড এক্সপেণ্ডিচাৰ ঠিক তেনেকা কেপিটেল বাজেটতো দুটা কনচেপ্ট আহিছে কেপিটেল ৰিচিপ্টছ এণ্ড কেপিটেল এক্সপেণ্ডিচাৰ হ'ব থ্যাংক ইউ